সংযোগে মই থাকি যায় আছে না খাবলৈ দিছে তেওঁ খাবলৈ দিছে কিন্তু চৰিকে নাকি ৰং চ চুক কিনি দিছে যে ৰং চকাকে নিব পালোঁ আৰু আগৰ টকা পালোঁ বোলে তোমাৰ বোলে ষ্টেণ্ডাৰ্ড নাই হোৱা ইমান হেৰি হোৱা নাই তুমি এতিয়া ইমান কেঁচা হৈ আছা বোলে তোমাক মই দিব লাগিছিলে এহেজাৰ মানে এহেজাৰ নিদিওঁ আগৰ দিম হ'ব কোৱাটো চিন্তা নাই বোলো মাৰোহে মাৰো বুজিছানে বোলে কল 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 বিকি নাই বিকি এতিয়া নাই এইবোৰ নাই বিকি কিনে তেতিয়া উপায় নাই যে কোনোবাই ক'লে মানে যত্ন ৰাখি দিছিলোঁ আৰু এতিয়া এইবোৰ নহ'ব আকৌ এতিয়া বিকিবলৈও নাই এইবোৰ নাই আকৌ থৈ পেলাই দিছোঁ এইবোৰতে যি আৰু ইহঁতে যি কৈ মই এৰি দিছোঁ আৰু কৰোঁ ইহঁতে যি কৰে এনেকুৱাই আৰু হ'ব দিয়া আৰু ক'ব নালাগে।